হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। গুড মৰ্ণিং, সকলোৰে নিশ্চয় ভালেই, আমাৰো ভাল। আৰু অকণমান ৰ'দটো আহিছে, এতিয়া গাটো অকণমান ভাল লাগিছে। কালি নতুনকৈ প্লাষ্টাৰ কৰি থৈ গৈছে আৰু আপোনালোকৰ ৰ'দটো দেখুৱা। ভয় খাই গ'লো, একে হা ভয় খাই গ'লো, ঘপকৈ পানীখিনি পৰি গ'ল যে গাত। এবাৰ গা ধুৱাই দিগদাৰ, আকৌ দুবাৰ আপুনি পানী ঢালি দিছে। অৱশ্যে তেওঁৰ গাটো দুখ নাই, ৱালত পানী দি আছিল যে ময়ো আহি গ'লো। হা, আৰু এয়া পানী দি আছে। কালি মিস্ত্ৰীয়ে প্লাষ্টাৰ কৰি থৈ গৈছিলে আৰু এইখন বাৰাণ্ডা, আচলতে দীঘলকৈ বাৰাণ্ডা এখন আছিলে, মই ইয়াতে সৰুকৈ ৰুম এটা বনাই লৈছোঁ। এই পটককৈ মানুহ চানুহ এটা আহিলে বহিবলৈকে লাগে। আৰু এয়া আজি নাহে বোলে মিস্ত্ৰী, গতিকে এয়া প্লাষ্টাৰত পানী দি আছে। প্লাষ্টাৰত যিমান পানী দিয়া যায় সিমান টান হয়, গতিকে ইয়াৰ ঘৰ একদম খেচেং মেচেং হৈয়ে আছে মোৰ। আৰু ইয়াতে এয়া খিৰিকী লগাই দিম ধুনীয়াকৈ, দুখন, এইফালে এখন আৰু এইফালে এখন খিৰিকী লগাই দিম। তাৰপিছত এইফালে হ'ব এখন দৰ্জা আৰু এইফালে হ'ব এখন দৰ্জা। দীঘল বাৰাণ্ডা আছিলে, মস্ত বাৰাণ্ডা। তাৰপিছত মই বোলো নাই, ইয়াতে সৰুকৈ ৰুম এটা বনাই দিওঁ, কিবাকিবি এটা থ'বলৈকে হ'ব বা বহিবলৈকে হ'ব, মানুহ দুনুহ আহিলে পটককৈ, সেইকাৰণে বনাই লৈছোঁ। আৰু এতিয়া একদম ধুনীয়া ৰ'দ আহি গৈছে, আৰু একদম বঢ়িয়া ৰ'দ আহিছে এতিয়া। আৰু ধুনীয়া গোটেই দিনটোৱে ৰ'দ পৰি থাকিব ইয়াত, খুব ভাল লাগে। বস্তু বাহানি শুকুৱাবলৈও ভাল। আৰু এতিয়া দেখুৱাই আছোঁ বোলকচোন, আপোনালোকক মোক ফুল ফুলিছে মোৰ দুটামান দেখুৱাই আছোঁ। এয়া চাওক, এয়া ইন্দ্ৰমালতী বুলি কওঁ, আপোনালোকে কি কয় জনাবচোন। ফুলিছে এইবছৰ, এয়া খুব ভাল লাগে। আৰু এইবোৰ ঢেৰ কলিয়াইছে, এয়া এয়া এইখিনি লগাই থৈছোঁ ইয়াতে। এয়া বনাই লৈছোঁ এনেকৈ ইটা দি, তাৰপিছত ইয়াতে মাটি ভৰাব লাগিব, আকৌ প্লাষ্টাৰ কৰি ৰং চং কৰিব লাগিব। আৰু কৰি আছোঁ লাহে লাহে, ঢেৰ কাম আছে। আৰু এটা কালাৰ দেখুৱাইছোঁ আপোনালোকক, খুব ধুনীয়া লাগে কালাৰটো। এইবোৰ মই যোৱা বছৰে আনিছিলোঁ, তাৰপিছত আগ ভাঙি ভাঙি লগাই দিছিলোঁ। এতিয়া সেইবোৰে গছ হৈ পেলাই মানে ফুলিছে ধুনীয়াকৈ। এইটো কালাৰ খুব ধুনীয়া লাগে কালাৰকেইটা, এয়া কলিয়াইছে। আৰু এইজোপা কি হয় নাজানো বাৰু, কালাৰটো ফুলিলেহে গম পাম। আৰু এয়া গোবৰ আনি থৈছোঁ, এইবোৰ এয়া গোবৰ, শুকান গোবৰ হয়, এয়া আনি থৈছোঁ মই। আৰু গোবৰৰ সমান একোৱে হ'ব নোৱাৰে, পাচলিতে হওক বা ফুলতে হওক। ছোৱালী থাকিলে ব্ৰেকফাষ্টটো আজি তাই বনাইছে, হোৱাইট চচ পাস্তা বনাব বোলে, সেয়া হোৱাইট চচ গোটা বান্ধি গ'ল। কেনেকৈ বনালি? ই নাই হোৱা নহয়, হেৰি ময়দাটো ভাজি ল'ব লাগে বাটাৰত, তাৰপিছত গাখীৰ দি তাত পূৰা ঘুটি পেলাব লাগে, তেনেকৈ বনাব লাগিছিলে। অঁ ঠিকে আছে, বনাই থাকিলে শিকিব নহয় জানো, এদিনতেতো আৰু কোনো এক্সপাৰ্ট নহয়, কৰি থাকিব হৈ থাকিব। কিন্তু তাই ভালেই বনাই, যি বনাই ধুনীয়া বনাই, কিন্তু খেলিব যায় একদম খুব ভাল পাইছে। আৰু এতিয়া খেলিবলৈ যাব খুৰাকৰ তালৈ, খুৰাকৰ ল'ৰা এটাও আছে। আৰু বেয়া নহয় বাৰু, ল'ৰা ছোৱালী খেলিবও লাগে, অকণ মুকলি মূৰে আকৌ ফুৰিবও লাগে, সিহঁতৰ নিজৰ কাৰণেই ভাল। সোনকালে আহিবা, বাই বাই, দুষ্ট নকৰিবা কিন্তু। ই এটা বজাত আহিবলৈ আহিছে, একেবাৰে ৰাতিপুৱাই ৰাতিপুৱাই কাজিৰঙাৰ মাছ আহিলে। মই হেৰিবিলাক নাই চোৱা ন তই, তাকে তোৰ তামোক দি দে। কি মাছ এইটো? কি মাছ? বহুত দাম কৈছে, বহুত দাম কৈছে তাতে, লোকেল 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 এইটো কোটৰ বিলৰ মাছ কি দিম? কুটৰি বিল, কুটৰি বিল অ' বাপে, এইটো কাজিৰঙা পৰা মাছালি খুৱাইছ মোক, ই মিছা কথা কম ক'বলৈ আহিছ? চাই লওক না, আজিকালি কম ক'ব, খালেই ক'ব। ইয়াই এতিয়া বহাই দিওঁ অকণ চাহ, আৰু ই সদায় মাছ দি চাহ অকণ খাই যায় মোৰ পৰা। গুলজাৰ, গুলজাৰ আছিল ন তোৰ নাম, তাক অকণ সদায় চাহ খুৱাই পঠিয়াওঁ আৰু, মাছটোও বাছি দিয়ে সি, তাৰপিছত চাহ অকণ খায় আৰু।
দেখা এতিয়া অকণমান দেখুৱাই আহোঁ বলক আপোনালোকক আগফালে মোৰ মিস্ত্ৰীয়ে ৱালত টাইলছ লগাই আছে আৰু এতিয়া ইয়াত চাফ কি ধুনীয়া কৰি আহি গ'ল বোলে গোটেই দিনটো ৰ'দ পৰিব বাৰাণ্ডাখনত খুব ভাল লাগে ফ্ল'ৰৰ হৈ গ'ল বাৰু কমপ্লিট এতিয়া আজি ৱালত লগাই আছে আৰু মাছৰ তৰকাৰী চাগে আজি আলু বিলাহী দিয়ে বনাম আলু বিলাহী আৰু মাছৰ তৰকাৰীখন খাবলৈ খুব ভাল লাগে ঠাণ্ডা দিনত আৰু ধনিয়া পাত কাটি দিব লাগে শেষত আপোনালোকে কোনে কোনে খাই ভাল পায় বাৰু জনাবচোন কমেণ্টত খুব ভাল লাগে আলু বিলাহী এনেকুৱা ডাঙৰ মাছ খাবলৈ আৰু এনেই ভাত বাৰু ৰাতিপুৱাই বনাই দিওঁ হাজবেণ্ডে ৰাতিপুৱাই অফিচলৈ খাই পেলাই গুচি যায়গৈ কিন্তু আজি দুপৰীয়া আহিম বুলি কৈছে সেইকাৰণে ভাতটো মই লাহে ধীৰে বনাবলৈ আহিছোঁ কাৰণ ভাত খোৱা দেৰিয়ে হ'ব আজি আৰু এইফালে মিস্ত্ৰীও আছে সিহঁতৰ কাম বনবিলাক চাই থাকিব লাগে মাজে মাজে গতিকে এতিয়া মই বনাওঁ ভাত আৰু শেষত আপোনালোকক মই আজি কাপ কেকৰ আইচিং এটা দেখুৱাম বুলি ভাবিছোঁ গতিকে চাই থাকিবচোন ভিডিঅ'টো আপোনালোকে মোৰ লগত আৰু এতিয়া মই মাছ ধুই আছোঁ মাছ মই নিমখ দি খুব ঘঁহি ঘঁহি ধুওঁ মাছবিলে যিমান ধোৱা যায় খাবলৈ তিমান সোৱাদ লগা হয় আৰু এতিয়া অকণমান ওপৰলৈ আহি লৈছোঁ কাঠৰ মিস্ত্ৰীয়ে কাম কৰি আছে এয়া চৌকাত বনাই আছে পিছফালৰ বাৰাণ্ডাৰ কাৰণে আমাৰ আৰু এয়া আলু বিলাহী মাছৰ তৰকাৰীখন প্ৰায় হৈয়ে গ'ল মোৰ এতিয়া ধনিয়া পাত কাটি দিম আজি কিন্তু ৰেচিপি আপোনালোকৰ ওচৰত মই শ্বেয়াৰ নকৰোঁ বেলেগ এদিন কৰিম কাৰণ আজি মই কাপ কেক আইচিংটোহে আপোনালোকক দেখুৱাম আৰু এয়া মোৰ হাজবেণ্ড আহি পালেহি ইতিমধ্যে অফিচৰ পৰা আৰু আহিয়ে এয়া অকণ খেতিত লাগিছেহি গোবৰ দিছে আহি পেলাই আমাৰ খেতি দেৰিয়ে হ'ল বাৰু এইবাৰ এতিয়া ভাত পানী খাই আজৰি হ'লোঁ আমি আৰু ভাত খাই উঠি মোৰ অকণ ঘৰ দুৱাৰ চাফা কৰাটো অকণমান অভ্যাস আৰু এতিয়া অকণমান জিৰাম দুপৰীয়া হেল্ল' এভৰিৱান আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ গুড ইভিনিং নিশ্চয় চাই আছে চাগে আপোনালোকে মোৰ ভিডিঅ'টো লাইক এটা দি দিওঁ আন্ধাৰ হৈ আছে আৰু দুপৰীয়া মই ভিডিঅ'টো আপোনালোকৰ ওচৰত কণ্টিনিউ কৰিব নোৱাৰিলোঁ অকণমান জিৰালোঁ খুব ভাগৰ লাগিলে মিষ্টিও আছে সিহঁতকো খোৱা বোৱা দিলোঁ গতিকে অকণমান পৰিলোঁ আৰু বিচনা এতিয়া পুনৰ আহিছোঁ আপোনালোকৰ ওচৰত আৰু সন্ধিয়া আমি এতিয়া চাহ আৰু পিঁয়াজি খালোঁ তাৰপিছত এতিয়া মই আকৌ ভিডিঅ'টো কণ্টিনিউ কৰিম আপোনালোকৰ ওচৰত মই কাপ কেকৰ আইচিং দেখুৱাম বুলি কৈছিলোঁ যে আপোনালোকক এতিয়া মই দেখুৱাম আপোনালোকক কাপ কেকৰ আইচিং মই কেনেকৈ আইচিং কৰোঁ গতিকে চাই থাকিব ভিডিঅ'টো আৰু কাপ কেকৰ যদি আপোনালোকে ৰেচিপি বিচাৰে তেনেহ'লে মই পিছত দিম বাৰু আপোনালোকক বলক এতিয়া মই কাপ কেক আইচিং কৰোঁগৈ আৰু আপোনালোকেও চাই থাকিব মোৰ লগত বলক এতিয়া মই কাপ কেক আইচিং কৰিম আৰু আপোনালোকক দেখুৱাই যাম মই কেনেকৈ কাপ কেক মই আইচিং কৰোঁ আৰু এইখিনি মই সামগ্ৰী লৈছোঁ আৰু এটা টকা আপোনালোকক দেখুৱাই যাম মই এতিয়া চাই থাকক ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ গতিকে আগবাঢ়ো বলক এয়া দুটা কাপ কেক লৈছোঁ মই তাৰপিছত এইখিনি হৈছে হুইপ ক্ৰীম মই আগতে হুইপ কৰি পেলাই টেমাত ভৰাই থৈছিলোঁ আৰু এয়া মই বাতিত অকণ উলিয়াই লৈছোঁ আৰু ইয়াত এয়া কালাৰ আছে তাৰপিছত এয়া স্প্ৰিংকল হয় এইবিলাক এইবিলাক এয়া হৈছে চিলভাৰ বল এনেকৈ সজোৱা হয় আৰু এয়া হৈছে নজল আৰু এইটো হৈছে ৰুছিয়ান নজল এইটো আৰু এইটো লৈছোঁ মই ষ্টাৰ নজল প্ৰথমে এয়া পাইপিং বেগটো মই কাটি লৈছোঁ নজলটোৰ চাইজমতে কাটি ল'ম এয়া এইটো মই ৰুছিয়ান নজল লৈছোঁ প্ৰথমতে সেইটো দি দেখুৱাম আপোনালোকক আৰু এতিয়া মই ইয়াতে অকণমান ফুড কালাৰ দি দিম এইটো হৈছে ৰেড কালাৰ আৰু মই লিকুইডটো লৈছোঁ মই এনেদৰে দুটুপালমান দি দিলোঁ আৰু ইয়াতে এতিয়া দি দিছোঁ হুইপ ক্ৰীমখিনি আৰু এনেকৈ মই কিয় দিওঁ জানেনে এয়া কাপ কেকটোৰ ওপৰত মই অকণমান হুইপ ক্ৰীম সানি দিছোঁ এতিয়া কি হয় ফুলটো বনাবলৈ সহজ হয় উঠি নাহে মই তেনেকৈয়ে বনাওঁ বাৰু বাকী আপোনালোকৰ নিজৰ চইচমতে বনাব পাৰে কিন্তু মই এনেকৈ বনাওঁ আৰু মই ৰংখিনি কিয় তেনেকৈ দি লওঁ তেনেকৈ দিলে মানে এয়া দেখিছেনে শ্বেডিং টাইপত ওলায় ফুলটো শ্বেডিঙৰ নিচিনা হয় মই গোটেইখিনি মানে কালাৰ মিলাই নেপেলাওঁ আৰু দেখিবলৈ খুব ধুনীয়া লাগে ফুলটো তেতিয়া এয়া চাওক কেনেকুৱা ধুনীয়া লাগিছে আৰু এতিয়া নেক্সট মই বনাম এইটো ষ্টাৰ নজল দি মই পাইপিং বেগত ভৰাই ল'লোঁ চাইজ মতে কাটি লৈছোঁ আৰু এতিয়া মই এইটো লৈছোঁ জেল ব্লু কালাৰ জেল কালাৰটো খুব ডাঠ হয় সেইকাৰণে অকণমান দিলেও হয় আৰু এয়া মই হুইপ ক্ৰীম দি দিছোঁ তাতে এতিয়া কালাৰখিনি মই এয়া মিলাই ল'ম খুব ভালদৰে মই নিমিহলাওঁ কাৰণ মই শ্বেডিং টাইপত হ'লে ভাল পাওঁ ফুলবিলাক আৰু এতিয়া মই কাপ কেকটোৰ ওপৰত হুইপ ক্ৰীম অকণ সানি দিম
আৰু অকণমান লগতে ব্লু কালাৰো দি দিছোঁ, দেখিবলৈ ভাল লাগিব। আৰু এতিয়া ওপৰতে মই ষ্টাৰ নজেল দি ডিজাইন কৰি গ'লোঁ। খুবেই সহজ, আপোনালোকে পাৰিব বনাবলৈ। ক্ৰীমটো মাত্ৰ হুইপ কৰিব জানিলেই হ'ল, বাকী ধুনীয়াকৈ বনাই যাব পাৰি। আৰু আৰু এয়া মই শেষত দি দিছোঁ কালাৰফুল স্প্ৰিংকল আৰু চিলভাৰ বল। আৰু এতিয়া মই গোল্ড পাউডাৰ স্প্ৰে এটা দি স্প্ৰে কৰি দিম। গোল্ডেন কালাৰটো দি স্প্ৰে কৰি দিলে কাপকেককেইটা দেখিবলৈ আৰু খুব ধুনীয়া হৈ পৰে, সেইকাৰণে দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে দিলেও দিব পাৰে, নিদিলেও কথা নাই। আৰু এইটো আপোনালোকে কেকৰ যে বস্তু পোৱা যায় তেনেকুৱা দোকানত বিচাৰিলে পাই যাব, নহ'লে অনলাইনতো আনি ল'ব পাৰে। আৰু ইয়াত চাওক কি ধুনীয়া লাগিছে কালাৰটো, একদম গোল্ডেন কালাৰ এটা আহি যায়। আৰু এয়া হৈ গ'ল মোৰ কাপকেক ৰেডি। কেনেকুৱা পালে আপোনালোকে জনাব কমেণ্টত। মই কিন্তু খুব এনজয় কৰিলোঁ, খুব ভাল পাওঁ কাপকেক বনাই। কিন্তু এটাই বেয়া লাগে, কি জানেনে, হাতৰ একে অৱস্থা নোহোৱা হৈ যায়। এতিয়া এইবোৰ ধুব লাগিব, আৰু লগতে নজল পাইপিং বেগকে বহুত লেতেৰা হৈ যায় কেক বনোৱাৰ পিছত। এতিয়া সেইবোৰ ধুওঁতে মছলা ওলাই যায়, কিন্তু তথাপিও ভাল লাগে। ইমান মৰম লগা যেতিয়া কাপকেককেইটা দেখি যাওঁ, একদম ভাল লাগি যায়। এয়া কেনেকুৱা পালে জনাব আপোনালোকে কমেণ্টত এই দুটা। আৰু এইজন ৰখি আছে খাবলৈ কাপকেক, কাপকেক খাবলৈ ৰখি আছে দেই। এয়া কোনটো খাবা, খোৱা কাপকেকবিলাক সৰু ল'ৰা ছোৱালীৰ কাৰণে আচলতে সিহঁতে ভাল পায় খাবলৈ বেছি। এয়া সিহঁতৰ কাৰণে বনাওঁ। আৰু আপোনালোকেও এইদৰে বনাব, নিজৰ ল'ৰা ছোৱালী ঘৰতে এইদৰে বনাই দিব পাৰিলে সঁচাই মনত খুব আনন্দ লাগে, নহয় জানো। গতিকে এইদৰে বনাবলৈ চেষ্টা কৰিব, বেয়াই হওক লাগে কথা নাই, প্ৰথমতে বেয়াটো হ'বই। ময়ো ইমান এক্সপাৰ্ট নহয়, এনেদৰে বনাই থাকোঁ। আৰু ইহঁতক দি থাকোঁ, তেনেকৈ খাবলৈ ভাল পায়, খাব সিহঁতে। খোৱা এয়া আনন্দ, ঘৰতে ধৰক কিবা এটা বনাই মেলি খুৱাব পাৰিছোঁ। আৰু আমিতো ইমান প্ৰফেচনেল নহয়, গতিকে বনাওঁ আৰু এনেদৰে সাধাৰণভাৱে। আপোনালোকেও বনাব চেষ্টা কৰিব, পাৰিব, কিয় নোৱাৰিব। প্ৰথমতে সকলোৱে নোৱাৰে, পিছত লাহে লাহে কৰি থাকিলে পাৰি যাব। আজি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব। বিশেষকৈ মোৰ কাপকেককেইটা কেনেকুৱা লাগিলে জনাব কমেণ্টত। আকৌ তেতিয়াহে মই ধৰক আকৌ নতুন নতুন কিবা এটা লৈ আহিবলৈ উৎসাহ পাম। গতিকে জনাব কেনেকুৱা লাগিলে, আৰু শ্বেয়াৰ কৰিব, লাইক কৰিব মোৰ চেনেলটো। আৰু যিসকল নতুন আহিছে তেওঁলোকে যাওঁতে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, আৰু তলৰ বেল আইকনটো লাগিব প্ৰেছ কৰি দিব, আৰু অলপ ক্লিক কৰি দিব, তেতিয়া মই নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে একদম প্ৰথমতেই পাই যাব। গতিকে আজিলৈ ইমানখিনিতেই সামৰণি মাৰিছোঁ। অশেষ ধন্যবাদ সকলোকে চোৱাৰ বাবে মোৰ ভিডিঅ'টো। আকৌ আহিম কিবা এটা নতুন লৈ পেলাই। ভালে থাকক সকলো।